মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার নির্দেশক খাতির নকরে চুকুরালিয়ে ভয় নকরে অসম আরক্ষীকো এরাত নকরে ভারতীয় আইন ব্যবস্থাকো চুকুরালির সাহসী কাণ্ড দেখিলে আচরিত হব আপুনি বিশ্বর ভিন্ন প্রান্তর লগতে অসমতো আছে একাংশ সাহসী যুবক আরক্ষী তথা ভারতীয় আইন ব্যবস্থাকো খাতির নকরে তেওঁলোকে এই যুবকজনলৈ মন কৰক বয়স মাত্র 19 বছৰ ঘৰ জুৰ খিমলুৰ নয়নপৰা পুথিমাৰি গাঁৱত যুবকজনক সাহসী বুলি এই কাৰণেই কৈছো যে বিগত কেইমাহমানত অসম আৰক্ষীয়ে বাল্য বিবাহৰ বিৰুদ্ধে তীব্র অভিযান চলাইছে গ্ৰেপ্তাৰ কৰিছে সহস্ৰাধিক অবৈধ স্বামীক কিন্তু তাৰ পাছতো যেন গা লৰা নাই চুকুৰালিৰ চুকুৰ আলি নামৰ এই 19 বছৰীয়া যুৱকজনে ছমাহ পূৰ্বে এগৰাকী 15 বছৰীয়া নাবালিকাক পলুৱাই নি বিবাহ সম্পন্ন কৰিছিল নৱবিবাহিতা পত্নীক লৈ সুখেৰে তেওঁ চলিও আছিল কিন্তু চকু পৰিল আৰক্ষীৰ বাল্য বিবাহৰ অভিযোগত চুকুৰ আলিৰ বিৰুদ্ধে জোৰ শিমলু আৰক্ষীয়ে 355/23 নম্বৰত এক গোচৰ ৰুজু কৰে আৰু তাৰ পাছতে পত্নী তথা নাবালিকাগৰাকীৰ সৈতে ঘৰৰ পৰা গ্ৰেপ্তাৰ কৰে চুকুৰালিক এতিয়া চুকুৰৰ ৰঙাঘৰৰ আলহী মুখ্যমন্ত্ৰীৰ নিৰ্দেশকো কেৰেত নকৰি বাল্য বিবাহ কৰা চুকুৰে হাতে হাতে পালে ফল গতিকে সকলোৱে সাৱধান হওক সতৰ্ক হওক চুকুৰৰ দৰে ভুল কৰি ৰঙাঘৰৰ আলহী হবলৈ চেষ্টা নকৰিব ফুনতলীৰ পৰা নয়ন আলীৰ ৰিপৰ্ট অসম লাইভ 24 মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার নির্দেশক খাতির নকরে চুকুরালিয়ে ভয় নকরে অসম আরক্ষীকো এরাত নকরে ভারতীয় আইন ব্যবস্থাকো চুকুরালির সাহসী কাণ্ড দেখিলে আচরিত হব আপুনি বিশ্বর ভিন্ন প্রান্তর লগতে অসমতো আছে একাংশ সাহসী যুবক আরক্ষী তথা ভারতীয় আইন ব্যবস্থাকো খাতির নকরে তেওঁলোকে এই যুবকজনলৈ মন কৰক বয়স মাত্ৰ 19 বছৰ ঘৰ জুৰ খিমলুৰ নয়নপৰা পুথিমাৰি গাঁৱত যুৱকজনক সাহসী বুলি এই কাৰণেই কৈছো যে বিগত কেইমাহমানত অসম আৰক্ষীয়ে বাল্য বিবাহৰ বিৰুদ্ধে তীব্র অভিযান চলাইছে গ্ৰেপ্তাৰ কৰিছে সহস্ৰাধিক অবৈধ স্বামীক কিন্তু তাৰ পাছতো যেন গা লৰা নাই চুকুৰালিৰ চুকুৰ আলি নামৰ এই 19 বছৰীয়া যুৱকজনে ছমাহ পূৰ্বে এগৰাকী 15 বছৰীয়া নাবালিকাক পলুৱাই নি বিবাহ সম্পন্ন কৰিছিল নৱবিবাহিতা পত্নীক লৈ সুখেৰে তেওঁ চলিও আছিল কিন্তু চকু পৰিল আৰক্ষীৰ বাল্য বিবাহৰ অভিযোগত চুকুৰ আলিৰ বিৰুদ্ধে জোৰ শিমলু আৰক্ষীয়ে 355/23 নম্বৰত এক গোচৰ ৰুজু কৰে আৰু তাৰ পাছতে পত্নী তথা নাবালিকাগৰাকীৰ সৈতে ঘৰৰ পৰা গ্ৰেপ্তাৰ কৰে চুকুৰালিক এতিয়া চুকুৰৰ ৰঙাঘৰৰ আলহী মুখ্যমন্ত্ৰীৰ নিৰ্দেশকো কেৰেত নকৰি বাল্য বিবাহ কৰা চুকুৰে হাতে হাতে পালে ফল গতিকে সকলোৱে সাৱধান হওক সতৰ্ক হওক চুকুৰৰ দৰে ভুল কৰি ৰঙাঘৰৰ আলহী হবলৈ চেষ্টা নকৰিব ফুনতলীৰ পৰা নয়ন আলীৰ ৰিপৰ্ট অসম লাইভ 24